Hush, my dear. What take the bar? I do it. White fast. No, I do like you. Final. Hey, hey, good. Step খেলিব লাগিব ন স্টেট খেলিব লাগিব স্টেট খেলিব কাৰণে টাইমিং টু মেইন স্টেট লাগিব নেক্সট টাইমিং মেইনটেইন কৰিব লাগিব আজি অকন উৎসাহ হাহক পালা না পালা কেনেকে দৌৰিব লাগে কেনেকে কি কৰিব লাগে হয় না খাই লোৱা এটা ক্লাবলৈ যাব লাগিব দে খাই লওক নেক্সট মানে আমাৰ টার্গেটটো হ'ব লাগিব টাইমিং এতিয়া যদি তোমালোকে 1 মিনিটত মাৰিছা নেক্সট বাৰ এক ভিতৰত মাৰিব লাগিব টাইমিংৰ লগত খেল হয় না এতিয়া তোমাৰ স্টেট প্লেয়াৰ যেটো টাইমিং ফাছলো নহ'ব টাইমিং কথা থাকে স্টেট প্লেয়াৰ যেটো টাইমিং হে টাইমিংটো তোমালোকে চাবা সেইটো টাইমৰ ভিতৰত মাৰিবলৈ চাবা মানে তেতিয়া নিজৰ লগত যুদ্ধ কৰা হ'ব